দুই লং খলিয়ামারি এইখানত মানে এখন ওয়াটার সাপ্লাই আহিছে রাইজৰ কাৰণে তে রাইজে মানে দুই পক্ষ মানে কিবা এটা জেং চলি আছে তেতিয়া গাবরা লৈ আমি অফিসত গলো অফিসত গৈ কেনে কাগজপাতি জমা দিলো জমা দিয়া পিছত অফিসালি কলে যে ইঞ্জিনিয়ারে আৰু এডুএসআরে কলে যে আপোনালোকে গাবরা লৈ এটা যিকোনো আলোচনা কৰি আমাৰ ওচৰত কাগজটো দিওক দিয়া পিছত আমি কাগজটো জমা দিলো ইঞ্জিনিয়ার হাতত জমা দিয়া পিছত এই আকৌ এক সপ্তাহ গুচি গ'ল আমি শনিবারে দিলো সোমবারে পাম বুলি ক'লে অফিসত সোমবারে অফিসত গলো আপোনাৰ পঞ্চায়তত নাই মঙ্গলবাৰে গলো নাই বুধবাৰে গলো নাই আকৌ শুক্ৰবাৰে আপোনাৰ প্ৰশাসন আহি গ'ল প্ৰশাসন অহাৰ পিছত আকৌ আমি অফিচত গ'লোঁ আৰক্ষী আহিলে আৰক্ষী অহাৰ পিছত আকৌ আমি ইয়াত আৰক্ষীয়ে আমাক দুদিনৰ সময় দিলে যে ঠিক আছে অফিচৰ কাম যদি তোমালোকে দুদিনত হেৰি কৰা তেতিয়া আমি সোমবাৰে মানুহ গ'লোঁ 48 জন অফিচত ইঞ্জিনিয়াৰ ছাৰৰ ওচৰত গ'লোঁ ইঞ্জিনিয়াৰ ছাৰ আমাক পাত্তাই নিদিলে একো পাত্তাই নিদিলে ইঞ্জিনিয়াৰ ছাৰে আপোনাৰ মৌখলি অফিচত যোৱাৰ পিছত ইঞ্জিনিয়াৰ ছাৰে পাত্তাই নিদিলে পিছত এইটো ছাৰক ফোন কৰিছোঁ এইটো ছাৰে পিছত ক'লে যে ঠিক আছে ৱাটাৰ চাপ্লাইটো আমাক লাগে ৱাটাৰ চাপ্লাইটো লাগে আমাক কিন্তু যোনটো জেগাত বহি আছে সেইটো ৰাইজে মানে মান্তি হোৱা নাই চৰকাৰী মাটি নহয় ম্যাদী মাটি হয় সেইটো ম্যাদী মাটি চৰকাৰক দিছে সেইটো মাটিটো চৰকাৰক দান দিছে স্কুলৰ ওচৰত থকাটো মানে গোটেই ৰাইজে মনা নাই গোটেই ৰাইজে এক কথা যে যিকোনো মিডিলত হ'ব এইখিনিত বহালে মানে আগত মানে স্কুল লৈ কিবা এটা কেছ কাল লাগি আছে মানুহটোৰ লগত ইমান এটা মিলজুল নাই ৰাইজৰ নাই ব্যক্তিগত নহয় ৰাইজ মিলি দুই দিন এইখন গাঁৱত ৱাটাৰ চাপ্লাই এখনেই আহিছে আমাৰ এইখন গাঁৱত নাই দুই লং খলি আমাৰ এইখনেই আহিছে পুলিচৰ লগত ফটাফটি হৈছে আমাৰ দুজন হেৰি এৰেষ্ট কৰি লৈ গ'ল পুলিচে বাধা দিছে কিন্তু আমি কৈছোঁ আইনৰ মতো হেৰি কৰিম আমাক দুদিনৰ ৰেট আৰু দিলে যে তোমালোকে অফিচত হেৰি কৰা আৰু প্ৰশাসনৰ ওচৰত আমি এটা ফাইল লৈ গ'লোঁ এই ফাইলটো আমি লৈ গৈছোঁ ফাইলটো কিন্তু আমাৰ ফাইলটো নাই লোৱা যে আমি কৈছোঁ ছাৰ এইটো চাই লওক আপুনি এবাৰ চাওক বস্তুটো কি লিখা আছে আপুনি চাই লওক কিন্তু লোৱা নাই আমাক মজিবুৰ ৰহমান আৰু হেৰি আহমদ আলী এইটো ৱাটাৰ চাপ্লাইলৈ হেঁচাহেঁচি হৈছে কাৰণে এইটো কাৰণে লৈ গৈছে আমি কৈছোঁ এইটো নহ'ব ইয়াত নহ'ব গোটেই ৰাইজে এক কথা এইটো ৰাইজ চাওক গোটেই ৰাইজে এক কথা কিন্তু সিহঁতে এক কথা